অসমৰ বাবে এটা গৌৰৱৰ দিন। ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনৰ ইতিহাসত 20 ছেপ্টেম্বৰৰ দিনটো ঢেকীয়াজুলি ৰাইজে কৰা আত্মত্যাগ আমাৰ স্বাধীনতা সংগ্ৰামৰ এক বিৰল গাথা। মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াৰ নেতৃত্বত ঢেকীয়াজুলিত 11 গৰাকী শ্বহীদৰ প্ৰতিমূৰ্তি, সন্মিলন কক্ষ আৰু সুন্দৰ ব্যৱস্থাৰে 11 কোটি টকাৰে এক শ্বহীদ স্মাৰক নিৰ্মাণ কৰা হৈছে। এই শ্বহীদ স্মাৰক শুভ উদ্বোধন কৰিবলৈ পাই আমি গৌৰৱ অনুভৱ কৰিছোঁ। ঢেকীয়াজুলিবাসী ৰাইজক অভিনন্দন জনাইছোঁ আৰু বীৰ শ্বহীদসকলৰ প্ৰতি পুনৰ এবাৰ মই শ্ৰদ্ধা জনাইছোঁ। জ্যোতিপ্ৰসাদ আগৰৱালাই সেই সময়ত লিখি থৈ গৈছিলে যে যদিও ব্ৰিটিছে 11 লগত 2 13 জন শ্বহীদৰ মৃত্যু হোৱা বুলি কৈছিলে, কিন্তু কংগ্ৰেছৰ হিচাপত সেই সময়ত 24 জন। মই ভাবোঁ যে ঢেকীয়াজুলিৰ ঘটনাক লৈ আৰু অধিক গৱেষণা কৰাৰ স্থল আছে। মই আজি সভাতে আহ্বান জনাইছোঁ ঢেকীয়াজুলি মহাবিদ্যালয়ত যে ঢেকীয়াজুলিৰ ঘটনাৰ বহু তথ্য এতিয়াও হয়তো বিভিন্ন আৰ্কাইভত লুকাই আছে। এই তথ্যসমূহ উদ্ধাৰ কৰিবলৈ আমি এক প্ৰচেষ্টা চলোৱা উচিত।